नमस्कार प्रिय दर्शक, द्वितीय पर्यायर विशेष दुटि शितान अर्थात बसंत राणी और बसंत बिहुवार सहित आज आरम्भ आपनालोक प्रिय अनुष्ठान रंग बसंत उत्सव 2021 पावर्ड बाय सीक्रेट टेम्पटेशन गो पावर्ड बाय फोर्ड गो फर्दर इन एसोसिएशन विथ एवरीडे स्पाइसेस भरत राज साय आरएनएस एकेडमी सोनाबाद फिटिंग्स एवरीडे सॉल्ट डबल रियल रेडियो पार्टनर 92.7 बिग एफएम प्रिंट पार्टनर नियमिया बार्ता मैगजीन पार्टनर आईना जीवन एंकर्स वार्डरोब बाय अंजु हजरीका ज्वेलरी बाय जुरोन प्रिय दर्शक गम तो पासे दुटी विशेष शितानर कथा कैसे यह दुटी विशेष शितान आज अंशग्रहण करतीगीगिल मोर फल शुभेच्छा और शुभकामना ज्ञापन आरम्भ करूँ आज खंड रंग बसंत उत्सव 2021 पावर्ड बाय सीक्रेट टेम्पटेशन गो पार्ट बाय फोर्ड गो फर्दर मंच में आमंत्रण जानव विचार प्रथम गोराकी प्रतियोगी डिब्रुगढ़ बसंत राणी खितानर आम मजल से ऋतुपर्णा दास तहतक शुभेच्छा ज्ञापन कर मंच में आमंत्रण जाना आह Hey!
ঢেপে ঢেপেছে ভীমকল গুড়ি কুড়ি পারে হলে হবি বুড়ি এ যাও বলে কহ যদি মই তোক নিম এ সোণরে নোৱাৰিলে রূপরে দিম ভূতুক বুড়ি হলে নিনিও তোক যৌবন ভাতি দিলে দেহা টুটুরা পড়িব টুটুরা পড়িব দেহা মাতি মই চহাই দি মাধ মালতি মাতিব মই এদি মাধ মালতি কঠীয়া বোলা দি মই মাধ মালতি তুমি দুয়ে যাবা হাউলি ঐ হাউলি লাহি হালি বলা মনসুজা শিঙিয়া মাধ মালতি মানে কি মধুরী গোবিন্দ তুলসী রুবা জহা ধানরে রুবা জহা ধানরে হস হে রুবা জহা ধানরে রুবা জহা ধানরে হস আপোনালোকে ঋতুপর্ণা দাসৰ অনুষ্ঠান দেখিলে দ্বিতীয় পৰ্যায়ত থকা ঋতুপর্ণা তৃতীয় পৰ্যায়লৈ যায় নে নাযায় সেয়া জানিবলৈ আমি অকণমান সময় অপেক্ষা কৰিব লাগিব বিচাৰকৰ পৰা মন্তব্য জানিব লাগিব কিন্তু তাৰ আগতে লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গো ফাৰ্ডাৰ বিরতির পশ পুনের স্বাগত জানাইছো আপনাদের চাই আছে রং বসন্ত উৎসব 2021 পাওয়ার্ড বাই সিক্রেট টেম্পটেশন কো পার্ট বাই ফর্ড সঞ্জীব দা প্রথমতেই মই আপনার ওসরে যাব বিচারিছো আর জানিব বিচারিছো ঋতুপর্ণা নাচ আপনি চাই কেনে পালে বিশেষকৈ নামতিজন নামতিজনে সুন্দরকে আপনার সহযোগ করেছে নামখাৰত অনাগত দিনত আরো সুন্দর হব বলে ভাবিছো শুভেচ্ছা জানাইছো ধন্যবাদ স্যার ধন্যবাদ নাচ খুব সুন্দর মিহি নাচ কণ্ঠটো আর অকমান জোর দিলে আর কবলগিয়া বিশেষ একো নাথাকে আর আগুয়ায় যা মোর বহুত বহুত শুভেচ্ছা থাকিল আর আপনার দলের আটাইলকে মোর শুভেচ্ছা থাকিল ধন্যবাদ ইয়াত আমি একটা নম্বর দিব লাগে বিহু নামত মই তো দিয়াই নাই কি কওঁ দিওঁ নে নিদিওঁ খুব তুমি খুলি দিয়া হয় মাত্র তুমি খুলি দিয়া নাই আমার শুভেচ্ছা আছে আমার শুভেচ্ছা দিলেতো নহব তুমি সেই শুভেচ্ছাটো গ্রহণ করবলৈ আমাক সুবিধাকণ দিব লাগিব এইবাৰ আহক যাওঁ বসন্ত বিহুৱা শিতানলৈ আৰু এই শিতানত অংশগ্ৰহণ কৰিবলৈ মৰিগাঁৱৰ পৰা আহিছে বিতুপন শইকীয়া তেখেতক মঞ্চলৈ স্বাগতম জনাইছোঁ গুৰু গোখাই নাথাকে গুৰু গোখাই নাথাকে গাঁৱলীয়া ঘূপ মদা এন্ধাৰি ৰাতি গেলা গাঁৱলীয়া পিছল বাট বিহুতে বলিয়া ঘূপ মদা এন্ধাৰি ৰাতি গেলা গাঁৱলীয়া পিছল বাট হেৰি যাওঁ পেটৰে ভাতে হে ঘূপ মদা এন্ধাৰি ৰাতি গেলা গাঁৱলীয়া পিছল বাট য'তে শুনো ঢোলৰ মাত হে যতে শুনো বেপাৰ মা হে গুৰু গোসাঁই নাথাকে গুৰু গোসাঁই নাথাকে গা হে স্বৰ্গৰ
দেউলালে হে বাচোদার মুখলে ওই দুলিয়াই পাতিলে দুলা ওই দুলিয়াই পাতিলে দুনা হে কান জিলিকিলে এ নরা জাঙে পায় এ গাতে গুমে সেঙর চোলা মাতিলে বুড়িমাকৰ মুখলৈ চাই বুড়িমাকে বুলিলে নাহৰ চে নমোৱা চৰুতে পদে ভাত নাহে জয়ে মনত নাহৰে পেলালে কলি জয়ে মনত নাহৰে পেলালে নাহৰে পেলালে কলি নামে রে তিনি তি আখরে ওই ওই কোনে লিখি গলে কিল এ কোনে নধরে হে মামরে নধরে ওই হে থাকিল অসমিয়ার প্রাণ Thank you.
আজি আপোনাৰ কপাল কিমান ভাল সেয়া জানিবলৈ বিচাৰকৰ ওচৰলৈ যাব লাগিব। কিন্তু তাৰ আগতে ল'ব বিচাৰিছোঁ এটি চমু বাণিজ্যিক বিৰতি। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন গ' পাৱাৰ্ড বাই ফৰ্ড গ' ফাৰ্ডাৰ। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন গ' পাৱাৰ্ড বাই ফৰ্ড গ' ফাৰ্ডাৰ। বিচাৰকৰ ওচৰলৈ যাওঁ নে কি কয়? যিমান আশা কৰিছিলোঁ সিমান কিন্তু নাই পৰাগৈ। হয়নে নহয়? নিজে কোৱাচোন। হয় ছাৰ, আশাটো আমি বেছিকৈ কৈছিলোঁ, কিন্তু সেই আশাটো দেখিছোঁ লাহে লাহে দেখোন বেয়ালৈহে গৈ আছে। ভৱেন দাই কোৱাটো মিছাও নহয়, মানে প্ৰথম পৰ্যায়ত তোমাক যিটো দেখিছিলোঁ দ্বিতীয় পৰ্যায়টো প্ৰায় একেই দেখিলোঁ, মানে নতুনত্ব নাপালোঁ। পেপাৰটো তাৰমানে এটা বাজিছে, এটা নবজাকৈ আছে, আকৌ আপুনি মাজে মাজে অকণমান অকণমান ৰৈ গৈছে, জোৰটো হয়তো বেছিকৈ দিছে, সেইটো কাৰণে ৰৈ দিছে, কাৰণ তাৰ হিচাপটো যিজনৰ পেপাৰ সেইজনেহে পায়, হয় নহয় বাৰু কথাটো? সেইটো কাৰণে সেইটো অকণমান কৰিবলগীয়া কাম আছে, যিহেতু এইটো প্ৰতিযোগিতা, গতিকে আমি সকলোবিলাক দিশ লক্ষ্য কৰিবলগীয়া হয়। অনাগত দিনত আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। ঢকুৱাখানাৰ পৰা বসন্ত ৰাণী শিতানত অংশগ্ৰহণ কৰিবলৈ দ্বিতীয় পৰ্যায়লৈ আহিছে নয়নমণি পেগু, আৰু তেখেত আহিছে ঢকুৱাখানাৰ পৰা। তেখেতক মঞ্চলৈ স্বাগতম জনাইছোঁ। ঐ সূৰ্য মাৰে গলে, ঐ চন্দ্ৰমা উলাব, ঐ চন্দ্ৰমা উলাব, ঐ খাদি পাতি উলাব, ঐ তোৰা মই নাজানো দেখা যা, মোৰো মনে গলে তোৰো মনে যাব, ঐ তোৰো মনে যাব, বিহু নাচিবলৈ মনে মই নাজানো দেখা যা। Yeah.
দেখুই উঠি লই না গলতি ঐ কাজ লই গোরু খালি লগ লই যাবে নু কথা জলই তুমি নু গয়ু নাবা জলপান বাতি ঘাট লই ভুকা মাতি মই দিও কথিয়া মই বুলাই দিম গুছিনু গুছি করি রুবা গুছিনু গুছি করি গুছিনু গুছি করি রুবা আজি কেনেকুৱা লাগিলে নাচি নাচি ভালেই লাগিলে যোৱাবাৰতকৈ এবাৰ ভাল হৈছেনে আপোনাৰ মতে অকণমান কষ্ট কৰিছিলোঁ বাৰু আমি বিচাৰ কৰছলৈ যাম কিন্তু তাৰ আগতে এটি চমু বাণিজ্যিক বিৰতি ল'ব বিচাৰিছোঁ আমি এই যাম আৰু এই আহিম আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গ' ফাৰ্ডাৰ পোনপটীয়াকৈ বিচাৰ কৰিবলৈ যাওঁ আৰু ইমান ধুনীয়াকৈ হাঁহি আছে যেতিয়া মোৰ বিশ্বাস নয়নমণিয়ে নিজৰ নাচক লৈ যথেষ্ট সন্তুষ্ট হয় বিচাৰ সন্তুষ্ট হয়নে নহয় সেয়া জানিবলৈ পোনপটীয়াকৈ মই অলিম্পিকা বাৰ ওচৰলৈ যাব বিচাৰিছোঁ বিশেষকৈ কণ্ঠটো তুমি জোৰ দিবই লাগিব কণ্ঠটো তোমাৰ যেনেকৈ বিহুৱাজনৰ যেনেকৈ খুলি গাইছে চেপি চেপি গোৱা নিচিনা হৈছে যেন এইখিনি পৰাহে তোমাৰ মাতটো ওলাইছে খুলি গাবা খুলি গালে ভাল হ'ব মোৰ প্ৰথম ভাল লাগিলে নামত আপুনি ওলাই আহিছে নামষাৰ গাইছে বহুত দিনলৈ মনত পৰি গৈছে ভৱিষ্যতে আৰু উজ্জ্বল সম্ভাৱনা মই যিহেতু বিহুৱতী গতিকে বিহু নাচ আপোনাৰ পৰা পাম বুলি আশা ৰাখিলোঁ ধন্যবাদ বিহু নামৰ ছন্দখিনি মিলাই ল'বা সুৰ কথাটো মিলাই ল'বা আৰু ভাল হওক আমাৰ শুভেচ্ছা আছে তাকে কৰিবলৈ যাওঁতে অলপ আখৰা বেছিকৈ কৰিবা পুনৰ লগ পোৱাৰ আশা থাকিল ধন্যবাদ বসন্ত ৰাণী শিতানত অংশগ্ৰহণ কৰিবলৈ এই খণ্ডৰ শেষৰ গৰাকী প্ৰতিযোগী নলবাৰীৰ পৰা আহিছে ধনিষ্ঠা ডেকা তেখেতক মঞ্চলৈ স্বাগতম জনাইছোঁ Thank you.
মাটি চাকি কলিতা দুহাততে লৈ ললিতা দুহাততে লৈ ললিতা নাম ঘৰতে জ্বলাইছিলা চাকিটি নদীয়াতে পঢ়িছিলো যেতিয়া বেজী আৰু বতিয়া নিজে নো লৈ ললিতা নিজে নো লৈ ললিতা গাতে চিলাই দিছিলা মোক কামিজৰ জেলেপকেইটা ফাটিছিলে যেতিয়া এতিয়া মোক পাহৰি কিয়নো মোক পাহৰি গলা ফাপৰি চুলি মিলি জাপৰি নেপাহে আনিলো তো এই নেপাহে আনিলো তো এই সমনীয়াৰ আগতে নোলাবি জাপৰি সমনীয়াই হাঁহিব মোকে হেৰজেনিমাই নে হাঁহিবি মিচিকাই যৌৱন গ'লে পাবলৈ যৌৱন গ'লে পাবলৈ নাই গুলাবি মোৰ লগত ওলাবি
ডালি নিকিনি দি মুরুক মুরুক সুবাবি মুরুক মুরুক সুবাবি তয় মুরুক মুরুক সুবাবি মুরুক মুরুক সুবাবি তয় বিচারকে বাৰু তেওঁৰ নাচ ভাল পালে নে নাই সেয়া জানিম, কিন্তু তাৰ আগতে লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি। কলৈকো নাযাব, আমি এই যাম আৰু এই আহিম। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৰ্ট বাই ফৰ্ড গো ফাৰ্ডাৰ। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৰ্ট বাই ফৰ্ড গো ফাৰ্ডাৰ। ধনিষ্ঠা, প্ৰথমে কাৰ পৰা জানিব বিচাৰিব মন্তব্য? ভৱেন ছাৰ, যদি শীৰ্ষস্থানলৈ যাব খোজা আৰু বহুত কষ্ট কৰিব লাগিব, সেইখিনিও কৰা আমাৰ শুভেচ্ছা। পৰিৱেশন শৈলীটো মোৰ ভাল লাগিলে। আপোনাৰ নাচত অকণ উন্নতি কৰিব লাগিব অনাগত দিনত, আপোনাৰ আৰু সুন্দৰভাৱে যাতে বিহু প্ৰদৰ্শন কৰিব পাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। নাচৰ ক্ষেত্ৰত অকণমান আৰু মানে তুমি অনুশীলন কৰিব লাগিব। কণ্ঠটো তোমাৰ ধুনীয়া, কিন্তু আৰু খুলি দিবা। বাকী ক'বলৈ নাই, এটা কথাই কওঁ, তুমি যেতিয়া মকৰা বোলনি দিছা, মকৰা বোলনি দিওঁতে তুমি ভৰিটো অলপ বেছিকৈ মেলি দিছা যে হেনো আঁঠুটো ভগা নিচিনা লাগিছে, দূৰৰ পৰা বেছিকৈ যেন আঁঠুটো ভাগিছে, সেইখিনি অলপমান সৰু সৰু কথা চাবা। এতিয়া যেতিয়া তোমাৰ প্ৰথম পৰ্যায়তকৈ দ্বিতীয় পৰ্যায়ত ভাল হৈছে, পাছত আৰু ভাল হ'ব, এনেকৈ চেষ্টা ৰাখি যোৱা, মোৰ আশা থাকিল ভাল হ'ব। মই ভাবিছোঁ ধুদৰালীৰ ওপৰতে এটা এষাৰ নাম হৈছিলে ধুদৰালীটোৰ ওপৰত, সেইটো আমি ধুদৰালীটো ক'ৰ পৰা কেনেকৈ ধৰণে গৈছে, কোনে সাজিলে, সেইটো সংক্ৰান্ততে নামষাৰ উলিওৱা হৈছিলে, সেইষাৰকে মই আপোনালোকক গাই শুনাইছোঁ বাৰু। এ পি পুহি হু ধুদৰ পচলা কাম বনে কুৱে নাই বান্ধৈ শুই বহি খায় এ স্বৰ্গদেউ গদাধৰ সিংহই আনিছিলে গোটাই এ তাকে দেখি এটি দুটিকৈ বহুতো ধুদৰ পচলা হো ঐ সেই ধুদৰ পচলাই আলিটি বন্ধালে আলিটি বন্ধালে সেই আলি ধুদৰালি হ'লৈ সেই আলি ধুদৰালি হ'ল এই জয়পুৰ কমাৰ গাঁও গোলাঘাটৰ মাজেৰে সেই চোৱা দিছোবা এই গড়গাঁৱৰ কাষেৰে চৰাইদেউ মাজেৰে পালে গৈ দিল্লীৰে ঘাট এই নামৰূপৰ মাজেৰে জয়পুৰত ৰাখিলে জয়পুৰত ৰাখিলে সেই ধুদেই বন্ধুৱাবা ঐ সেই ধুদৰ পচলাই টোপনিতে মাতিছিল টোপনিতে মাতিছিল পিপু শিহু মাতৈ পিপু শিহু পিপু শিহু মা। প্ৰিয় দৰ্শক, ইমান সময় আপোনালোকে চাই আছিলে দ্বিতীয় পৰ্যায়ত উত্তীৰ্ণ হোৱা চাৰিগৰাকী প্ৰতিযোগীৰ দুটা শিতানৰ অনুষ্ঠান, অৰ্থাৎ বসন্ত ৰাণী আৰু বসন্ত বিহুৱা শিতানৰ অনুষ্ঠান। তেওঁলোক বাৰু তৃতীয় পৰ্যায়লৈ উত্তীৰ্ণ হ'বনে, সেয়া জানিবলৈ আপুনি সময়ৰ হাতত এৰি দিব লাগিব। কি বাৰু নিজক, আমিও নিজকে সময়ৰ হাতত এৰি দিব বিচাৰিছোঁ, কিয়নো সময় হৈছে আজিৰ এই খণ্ডটি সামৰা। সেই খণ্ডতে সামৰিছোঁ যদিও এটি নতুন খণ্ডৰ সৈতে পুনৰ লগ পাম বুলি আশা থাকিল। ইমান সময় আপোনালোকে চাই আছিলে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৰ্ট বাই ফৰ্ড গো ফাৰ্ডাৰ ইন এছ'চিয়েশ্যন উইথ এভৰিডে স্পাইচেছ, এষ্ট্ৰলজাৰ ভাৰত ৰাজ, ছাই আৰ্নেছ একাডেমি, সোনা বাট ফিটিংছ, এভৰিডে ছল্ট, ডাবৰ ৰিয়েল ফ্ৰুট পাৱাৰ, ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ এফ এম, প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা, মেগাজিন পাৰ্টনাৰ আইনা জীৱনৰ, এংকাৰছ ৱাৰ্ড্ৰব বাই অঞ্জু হাজৰিকা, জুৱেলাৰী বাই জোৰণ। প্ৰিয় দৰ্শক, আন এটি খণ্ডৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই সুকন্যা ৰাজগুৰুৱে লৈছোঁ বিদায়। নমস্কাৰ, শুভৰাত্ৰি।